আজি প্রতিশ্রুতি যি কর্কট রোগর লগত তেওঁলোক যুঁজি আছে, সহায় করে আছে রোগী সকলক। আর এই এই সংস্থাটোত এনজিওটোত ডক্টর সকল বিশেষকৈ আর লগতে ক্যান্সার পেশেন্টসও আছে মেম্বার হিসাবে, ক্যান্সার সার্ভাইভার্স আছে। তেওঁলোকে মোক যোৱা বছৰ দুবছৰ আগতে সেভস লাইভস এম্বেসাডর হিসাবে তেওঁলোকে নির্বাচন করলে, আর তারপিছতে মই এওঁলোকৰ লগত জড়িত হৈ পৰিলোঁ। আজি এই অকণমান সময় বিহুর আগতে তেওঁলোকৰ ইমান ব্যস্ততা, ইমান কষ্ট পরিশ্রম, এইখিনির মাজতে যে মই আহি তেওঁলোকে নিকট আয়োজন কৰিছে আৰু মই অকণমান আমোদ দিব পাৰিছোঁ, মই মোৰ শিল্পী জীবন আচলতে এইখিনিতে সার্থক। যেনেকৈ নহওক, এনেকে হলেও যদি তেওঁলোকক অকণমান উৎসাহিত কৰিব পাৰিছোঁ, সমাজত তেওঁলোকে যি সুন্দৰ কাম কৰি আছে তাৰ বাবে মই আজি গৌৰৱান্বিত। আৰু এইখিনিতে মই প্ৰতিশ্ৰুতিৰ ফালৰ পৰা সমূহ অসমবাসীলৈ আগতীয়াকৈ ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ। কেন্সাৰ এণ্ড পেলিয়েটিভ ট্ৰাষ্টৰ তৰফৰ পৰা সমূহ ডিব্ৰুগড়বাসী আৰু অসমবাসী ৰাইজলৈ ৰঙালী বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আপোনালোকে জানে যে প্ৰতিশ্ৰুতিয়ে মানুহৰ বিভিন্ন দুখ যন্ত্ৰণাৰ সৈতে সমগ্ৰ সময়খিনি জড়িত হৈ থাকে, আৰু প্ৰতিশ্ৰুতিৰ সৈতে জড়িত হৈ আছে অসমৰ চলচ্চিত্ৰ জগতৰ এগৰাকী শিল্পী বৰষাৰাণী বিষয়া। আৰু তেখেতৰ ইতিমধ্যে শুভবিবাহ হৈ গৈছে, নতুন জীৱনৰ পাতনি মেলিছে। এই সময়ত তেখেত আহি ডিব্ৰুগড়ত আমাৰ মাজত উপস্থিত হৈছিলে, গতিকে তেখেতক শুভেচ্ছা জনাবলৈ, লগতে তেখেতৰ সৈতে কিছু সময় আমি পাৰ কৰিবৰ বাবে এই ৰঙালী বিহুৰ প্ৰাক মুহূৰ্তত আজি আমি একেলগ হৈছোঁ। আৰু এই সুযোগতে আমি ইজনে সিজনৰ লগত চিনাকি হৈ মৰম চেনেহ শুভেচ্ছাৰ আদান প্ৰদান কৰিছোঁ। আৰু আমি ভৱিষ্যতৰ কাৰ্যসূচী কেনেকৈ আগবঢ়াই নিম তাৰ বিষয়েও কিছু এই আনন্দ ফূৰ্তিৰ মাজতে আলোচনা বিলোচনা কৰিছোঁ, যে আমি কেনেকৈ আৰু অধিক মানুহক সহায় সহযোগিতা কৰি আগবাঢ়ি যাব পাৰোঁ। তেখেতেও বিভিন্ন ধৰণৰ পৰামৰ্শ দিছে।